মানুহে মানুহৰ বাবে কথাষাৰৰ সত্যতা পুনৰ দেখিবলৈ পোৱা গ'ল গহপুৰৰ 1 নং বৰতামুলিত। গহপুৰৰ দক্ষিণাঞ্চলৰ বৰতামুলি গাঁও পঞ্চায়তৰ 1 নং বৰতামুলি লোকচাৰ এটি দৰিদ্ৰ পৰিয়ালক বাসগৃহ নিৰ্মাণ কৰি দি মানৱীয়তাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিলে 3 মিচিং জাতীয় সংগঠনৰ আঞ্চলিক সমিতিয়ে। বৰতামুলি বাংকে টাকাম মিচিং পৰিণ কোবাং, মিচিং নিমাক কোবাং আৰু টাকাম মিচিং মিমে কোবাঙৰ বিষয়ববীয়া সদস্যসকলে সন্মিলিতভাৱে 1 নং বৰতামুলি লোকচাৰ এটি দৰিদ্ৰ পৰিয়ালক নতুনকৈ বাসগৃহ নিৰ্মাণ কৰি দিলে। উল্লেখ্য যে লোকচাৰ দামোদৰ কামান নামৰ লোকজনৰ 4জনীয়া পৰিয়ালটোৱে এটি উপযুক্ত বাসগৃহৰ অভাৱত অতি কষ্টকৰ দিন অতিবাহিত কৰি আছিল। পৰিয়ালটোৰ দুৰাৱস্থাৰ কথা জানিব পাৰি বৰতামুলি বাংকে, TMPK, MMK আৰু TMMKয়ে দৰিদ্ৰ পৰিয়ালটোক নতুনকৈ বাসগৃহ নিৰ্মাণ কৰি দিবলৈ আগবাঢ়ি আহে। 3 মিচিং জাতীয় সংগঠনৰ বিষয়ববীয়া সদস্য সদস্যাসকলে নিজে হাতে কামে লাগি দুদিনৰ ভিতৰত এটি নতুন বাসগৃহ নিৰ্মাণ কৰি দিয়ে দৰিদ্ৰ পৰিয়ালটোক। প্ৰায় 50,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা চাংঘৰটোত দৰিদ্ৰ পৰিয়ালটোৰ 4জন সদস্যৰে ভালদৰে শান্তিত থাকিব পাৰিব বুলি আশাবাদী সংগঠন 3টাৰ বিষয়ববীয়া সদস্যসকল। মিচিং জাতীয় সংগঠন TMPK, MMK আৰু TMMKৰ বৰতামুলি বাংকেৰ এনে পদক্ষেপে এটি দুৰ্ভগীয়া পৰিয়ালৰ সদস্যসকলৰ মুখত হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে। আমি বৰতামুলি বাংকে, TMPK, MMK 6 জাতীয় মিচিং সংগঠনৰ তৰফৰ পৰা বৰতামুলি গাঁও পঞ্চায়ত অন্তৰ্গত 1 নং বৰতামুলি গাঁৱৰ শ্ৰীমান দামোদৰ কামান তেখেতৰ দুৰ্ভগীয়া আৰু অতি দৰিদ্ৰ ঘৰত বাস কৰি আছিলে। আৰু যিহেতু এতিয়া বৰষুণৰ ছিজন আছিলে আৰু বৰষুণ দিলে একেবাৰে থাকিব পৰা অৱস্থাত নাছিলে, এইকাৰণে আমি স্থানীয় TMPK সমিতিয়ে তাৰ ঘৰখনৰ অৱস্থা চাই পেলাই আমি সংগঠনৰ তৰফৰ পৰা প্ৰায় 50,000 ব্যয়েৰে আমি নতুন ঘৰখন বনাই দিবলৈ সক্ষম হ'লোঁ। আমি এতিয়া নতুন আনন্দিত হৈছোঁ যে এতিয়া দামোদৰ কামানৰ পৰিয়ালে সুকলমে এতিয়া বৰষুণ নপৰাকৈ এতিয়া থাকিব পৰাকৈ আমি ঘৰখন সাজি দিলোঁ। চ' আমি ইয়াৰ জৰিয়তে আমি মিডিয়াৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকক, বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় MLক আমি অনুৰোধ জনাব বিচাৰিছোঁ যে এনেকুৱাকৈ নেদেখাকৈ, আপুনি নেদেখাকৈতো বহুতো আমাৰ গাঁও পঞ্চায়তৰ ভিতৰতে অতি দৰিদ্ৰ দুৰ্ভগীয়া হৈ জীৱন কটাবলগীয়া হৈছে। আমি অনুৰোধ কৰিছোঁ যে আপুনি স্থানীয় বিধায়ক হিচাপে এই অতি দৰিদ্ৰ পৰিয়ালবিলাকৰ গড় আৰু PMAY-ৰ জৰিয়তেই হওক আপুনি নিৰীক্ষণ কৰি আপুনি ছিগনিফিকেণ্ট কৰি পেলাই এই দৰিদ্ৰ পৰিয়ালবিলাকৰ ঘৰ আপুনি চৰকাৰী ঘৰ দিয়াৰ ব্যৱস্থা কৰে যেন, এইটোৱে আমাৰ TMPK, MMK তৰফৰ পৰা আমি আপোনাক অনুৰোধ জনাইছোঁ।